দুশ পঞ্চাছ টকা মই সেইকাৰণে সদায় মিটিঙলৈ ক'লে কওঁ বোলো চব বুঢ়া মানুহবিলাক মোৰ লগত ওলাওক বুঢ়ী মানুহবিলাক চব মোৰ লগত ওলাওক এদিন হিমন্ত বিশ্ব শৰ্মাৰ ঘৰৰ সন্মুখত বহি দিম বোলো তোক আঢ়ৈশ টকা দিওঁ তই এদিন চলি দেখ হয়নে নহয় কিয় যদি সঁচাকৈ দেউতাক বা মোৰ মাক যদি সন্মান কৰিবলৈ হয় এমাহত বিত্ত পেঞ্চন অতি কমেও টকা পাঁচ হাজাৰ দিব লাগে আপোনালোকে এনেকৈ অপেক্ষা কৰি আছে আচলতে চৰকাৰী মিটিঙত যদি হয়নে অৰুণোদয় নিবিলায় তেতিয়াহ'লে কোনো মানুহ এনেকৈ কোনো মানুহৰ কাৰণে আজিকালি অপেক্ষা কৰি নাথাকে হয়নে নহয় এই যে আপোনালোকে ইমান মৰমত আমাৰ কথাখিনি শুনিবলৈ ৰৈ আছে আৰু আমাৰ দলত যিসকলে নতুনকৈ যোগদান কৰিব তেওঁলোকক আশীৰ্বাদ দিবৰ কাৰণে ৰৈ আছে তাৰ কাৰণে মই প্ৰথমতে ৰাইজৰ দলৰ সভাপতি হিচাপে আপোনালোক সকলোৰে ওচৰত নমস্কাৰ আমাৰ ইয়াত কেন্দ্ৰীয় কমিটিৰ বহুসংখ্যক নেতা আছে মই সকলোকে সম্বোধন কৰিলে তাতে আকৌ পাঁচ মিনিট গুচি যাব সেইকাৰণে মই মঞ্চত থকা সকলোকে একেলগতে সম্বোধন কৰি থৈছোঁ আৰু মই সদায় ৰাইজকহে বেছিকৈ গুৰুত্ব দিওঁ গতিকে একদম প্ৰথম কথাটো হ'ল সকলো ৰাইজকে শ্ৰদ্ধা জনাই মূল কথাকেইটা ক'বলৈ আৰম্ভ কৰিব খুজিছোঁ সদ্য ৰাইজ এইকেইদিন গোটেই অসমৰ গাঁৱে গাঁৱে মানুহবিলাকে স্মাৰ্ট মিটাৰটো খুলি খুলি চৰকাৰক ঘূৰাই দিয়া হৈছেনে ইলেক্ট্ৰিচিটিৰ বিল বাঢ়িছে নেকি সঁচাকৈ বাঢ়িছে নেকি বিদ্যুতৰ বিল বাঢ়িছেনে নাই স্মাৰ্ট মিটাৰ লগোৱাৰ পাছত বিল কাৰ কাৰ কমিছে বিল কমোৱা মানুহৰ সংখ্যা ইয়াত কিমান আছে স্মাৰ্ট মিটাৰ লগাইছেহি নাই আপোনালোকক কিনে লগোৱা নাই এইফালে লগাইছেনে নাই ক'ৰবাত ইয়াত লগোৱাহি নাই হা এতিয়ালৈকে লগোৱা নাই ন ইয়াত গোটেই অসমত মানে স্মাৰ্ট মিটাৰটো অসমৰ মানুহৰ ওপৰত জাপি দিছে একদম শদিয়াৰ পৰা গোলাঘাট মানলৈকে এতিয়া পুৰা লগাই আছে আৰু গোটেই অসমৰ মানুহে কৈ আছে যে আমাক স্মাৰ্ট মিটাৰ নেলাগেও স্মাৰ্ট মিটাৰ তাৰ বাবে বিজেপি চৰকাৰ কৰা নাছিলোৱেই বুলি কৈ আছে এতিয়া বুজিছা নাই তাৰমানে আগতে যেনেকৈ মানে একদম মানে ব্ৰিটিছৰ দিনত যেনেকৈ নাঙলৰ ওপৰত কৰ লগাইছিলে তামোলৰ ওপৰত কৰ লগাইছিলে এতিয়া বিজেপি চৰকাৰখনেও কি কৰিছে এতিয়া ঘৰে ঘৰে মানুহৰ ওপৰত কৰ লগাই দিছে মুখ্যমন্ত্ৰীয়ে সদায় কয় যে নহয় মইতো চবকে বাৰশ পঞ্চাছ টকাকৈ দিছোঁ অৰুণোদয় হয়নে বাৰশ পঞ্চাছ টকাৰে আমাৰ ঘৰত যিকণ জুই জ্বলাওঁ হয়নে গেছ এল পি জি গেছটো জ্বলাওঁ সেই গেছটো কিনিবলৈ যেনে তেনে এটা গেছ কিনিবলৈ জোৰেহে তাৰ পাছৰ যিকণ জুই অৰ্থাৎ ইলেক্ট্ৰিচিটি হয়নে লাইট লাইটটো জ্বলোৱাৰ পইচাকণ আকৌ আমাৰ পৰা লুটি লৈ গুচি গৈছে এতিয়া হয়নে নহয় আপোনালোকে দেখিবলৈ পাব যে বিজেপি চৰকাৰ অহাৰ পাছত অলপ আগতে মই যেতিয়া বগীবিল দলংখন পাৰ হৈ আহিছোঁ পাৰ হৈ আহোঁতে আমাৰ ড্ৰাইভাৰজনে হঠাতে গাড়ীখন ৰখাই দিলে মই কিবা এটা পঢ়ি আহিছিলোঁ এই অসম চুক্তিৰ ছয় নম্বৰ দফাৰ কমিটিৰ কিবা এটা মুখ্যমন্ত্ৰী দিয়া ৰিপৰ্টৰ কিবা এটা কপি এটা পঢ়ি আহিছিলোঁ মই মই গম পোৱা নাই হঠাতে গাড়ীখন ৰখাই দিলে ৰসাই কি ক'লে ভৰিলোঁ ভৰিলোঁ এনেকৈ ক'লে মোক কি ভৰিলে তাৰপিছত চাই দেখিছোঁ ইফালে চাই দিছোঁ চাই দেখিছোঁ যে এখন একদম লাইট লগা গাড়ী এখন চাইডৰ পিনে ৰৈ আছে আমাৰ গাড়ীখনৰ ফটো তুলিছে নেশ্যনেল হাইৱেত আমি ছিক্সটিতকৈ বেছি স্পীডত অহাৰ কাৰণে আমাৰ ওপৰত দুহেজাৰ টকাৰ ফাইন লগাইছোঁ কথাটো বুজিছেনে দুহেজাৰ টকাৰ ফাইন লগাইছে গাড়ী আজিকালি এনেকৈ লাইট লগোৱা গাড়ী এখন ৰাস্তাত ৰৈ থাকে দেখিছেনে নাই হে আজিকালি এম বি আই নেশ্যনেল হাইৱেত বাদ দিয়ক ট্ৰেক্টৰ যদি আপুনি ইয়াত চলাই আছে ট্ৰেক্টৰ কথাটো গম পাইনে ট্ৰেক্টৰখন যদি পথাৰৰ পৰা উঠিছে লগে লগে আহি পাই গ'লে তোমালোকৰ ট্ৰেক্টৰ ৰেজিষ্ট্ৰেশ্যনটো ঠিকে আছেনে নাই কাগজ পত্ৰ ঠিকে আছে নাই নাই যদি টকা দহ হাজাৰ কৰিবা গম পাইছেনে নে তাৰপাছত এই একেখন চৰকাৰে অকল ট্ৰেক্টৰ নহয় আমাৰ গাঁৱৰ মানুহবিলাকে এতিয়া কি কৰিছে চব বেছিভাগ কি কৰে ভালকৈ চলিব নোৱাৰা মানুহবিলাকে বেছিভাগে এতিয়া বেটেৰী ৰিক্সা ই ৰিক্সা হয়নে এই ৰিক্সাখন চলায় গাঁৱৰ ল'ৰাকেইটাই গৈ ওচৰতে থকা টাউনখনত গৈ ই ৰিক্সাখন চলায় যেনে তেনে পৰিয়ালটোৰ কাৰণে টকা পাঁচশ টকা সাতশ দিনটোৰ কাৰণে উপাৰ্জন কৰি আহে এতিয়া বেটেৰী ৰিক্সা বা ই ৰিক্সাবিলাক ৰাস্তালৈ ওলাবই নোৱাৰে লগে লগে কিবা এটা বুদ্ধি উলিয়াই বাৰ হাজাৰ টকা পায় অঁ বেটেৰী ৰিক্সা চলাইও খাবলৈ নিদিয়া টেক্টৰখন লৈ হাল বাবলৈও নিদিয়া গাড়ী এখন লৈ কিবা এটা বস্তু বিক্ৰী কৰিবলৈও নিদিয়া চবতে খালি এনেকৈ টেকেলা বহুৱাই থৈ দিবা হয়নে আৰু তাৰপাছত ক'ব যে আমিতো পূৰা দিছোঁ নহয় বাৰশ পঞ্চাছ টকা বাৰশ পঞ্চাছ টকা চবেই ইয়াত অৰুণোদয় পাইছে নেকি চবেতো পোৱা নাই হয়নে নহয় চবেতো পোৱাই নাই যিসকলে পাইছে সেইসকলৰ কাৰণেও বাৰশ পঞ্চাছ টকাত পৰিয়ালটো চলোৱাটো সম্ভৱ নেকি আন এনে বস্তুৰ দাম ইমান বাঢ়ি গৈছে ইমান বস্তুৰ দাম বাঢ়িছে মানে আপোনালোকে নিজে কল্পনা কৰকচোন কেইদিনমানৰ আগতে বিজেপি চৰকাৰ অহাৰ আগতে নিমখ এক কেজি কিমান টকা দি কিনি খাইছিলে এতিয়া কেইটকা হ'ল পঁচিছ টকা কেইদিনমানৰ আগতে নিমখৰ কেজি দুটকা আছে হয়নে এতিয়া নিমখৰ কেজি বিছ টকা টাটা পেকেটটো ল'বলৈ গ'লে হয় দাদা ত্ৰিছ টকা নহয় সেইটো বিছ টকা আৰু ত্ৰিছ টকীয়া পেকেট আছে হয়নে এইটো মুৰ্গীৰ ডিম তাকো আমাৰ লোকেল মুৰ্গী নহয় আগতে খাইছিলোঁ দুটকা এতিয়া কেইটকা হ'ল হা আঠ টকা দহ টকা নেকি আৰু ছাৰ তেতিয়ালৈ দহ টকা হে বইলাৰ মুৰ্গীৰ দাম এটা মুৰ্গীৰ দাম দহ টকা এটা মুৰ্গীৰ কণীৰ দাম এটা মুৰ্গীৰ ডিমৰ দাম দহ টকা হয়নে মিঠাতেল মোৰ নিজৰ মনত আছে মিঠাতেল আমি মোদী গভৰ্ণমেণ্ট অহাৰ আগতে এক লিটাৰ মিঠাতেলৰ দাম আছিলে আঠচল্লিছ টকা ফৰ্টি এতিয়া কেইটকা দেৰশ টকাত খোলাটোৱে পাব বুজিছেনে নাই দুশ বিছ টকা মিঠাতেল ইণ্টিনত যাওকচোন এবাৰ ধাড়া মিঠাতেল দুশ বিছ টকা হয়নে নহয় হে এশ বিশ টকা মিনিমাম এশ ষাঠি টকা এশ পঞ্চাছ টকা মানৰ পৰা আৰম্ভ হৈছে হয়নে নহয় মিঠাতেলৰ দাম আঠচল্লিছ টকাৰ পৰা সিমানটো কৰিম হয়নে মচুৰ দাইলৰ দাম কিমান বঢ়াই দিলে আপোনালোকে নিজে চাওকে বাৰু মচুৰ দাইলৰ দাম হয়নে পিঁয়াজ আলু এইবিলাকৰ কথা নকলোৱে ইমান বস্তুৰ দাম বাঢ়িছে যে সঁচাকৈ আমাৰ নিচিনা দুখীয়া মধ্যবিত্ত নিম্ন মধ্যবিত্ত পৰিয়াল এতিয়া চলাটো প্ৰায় অসম্ভৱ হয়নে নহয় ৰাইজ হয়নে নহয় বাৰু কওক গেছ চিলিণ্ডাৰ আমি কিনিছিলোঁ নৰেন্দ্ৰ মোদী চৰকাৰ আহোঁতে চাৰিশ চৈধ্য টকা এতিয়া এটা গেছ চিলিণ্ডাৰৰ দাম কিমান একদম আটাইতকৈ বেছি কৰি দিছিলে এঘাৰশ বাৱন্ন টকা এঘাৰশ বাৱন্ন টকা হওঁতে তেৰশ টকা মানতহে ঘৰত পৰিল হয়নে নহয় হয়নে ত' স্বৰ্দেউ ৰাইজ সেইকাৰণে এটা কথা আমি সকলোৱে মনত ৰাখিব লাগিব যে চৰকাৰ অসমীয়া অকল টিভিত ভাল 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 বুলি কথা কৈ থাকিলে নহ'ব প্ৰথম কথাটো হ'ল যে দুখীয়া শ্ৰেণীৰ মানুহবিলাকক ভালকৈ চলিবলৈ এটা ৰাস্তা দিব লাগে হয়নে এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কৈছে যে মোৰ চৰকাৰৰ দিনত এক লাখ নিবনুৱাৰ নিযুক্তি দিম এতিয়ালৈকে এক লাখ হোৱাগৈ নাই বুলি কৈ আছে যে কৈছে যে এক লাখ নিবনুৱাৰ নিযুক্তি দিম সেইদিনা সেইদিনা মাত্ৰ যোৱা আজি দহ দিনৰ আগত এটা ইণ্টাৰভিউ হৈছে ইণ্টাৰভিউত ল'ৰা ছোৱালীয়ে ইণ্টাৰভিউ দিবলৈ পৰীক্ষা দিবলৈ গৈছে এঘাৰ লাখ ছাব্বিছ হাজাৰ টকা এঘাৰ লাখ ছাব্বিছ হাজাৰটাই পৰীক্ষা দিবলৈ গৈছে চাকৰি আছে তিনি হাজাৰ দুশ ন তিনি হাজাৰ অঁ তিনি হাজাৰ দুশ সাতাইছটানেকেইটা এঘাৰ লাখে পৰীক্ষা দিব তিনি হাজাৰটাই বা চাৰি হাজাৰটাই চাকৰি পালে কিমানে নাপালে নাপালে কিমানে হয়নে এঘাৰ লাখে নাপালে বুই নে এঘাৰ লাখ বিছ হেজাৰে নেপালে এঘাৰ লাখ ছাব্বিছ হাজাৰৰ ভিতৰত ছহেজাৰে পালে বুলিয়ে ধৰি ললোঁ ছহেজাৰে পালে এঘাৰ লাখ বিছ হেজাৰে নাপালে আজি যদি মই আপোনালোকক গাঁওখনত সুধোঁ মই ইয়াত যদি আপোনালোকক সুধোঁ যে আপোনালোকৰ গাঁৱক খেতি কৰাক বাদ দি আপোনালোকৰ ডেকা ল'ৰাবিলাকে বাকী কি কাম কৰি চলায় কি কাম কৰে খেতি কৰাক বাদ দি অসমৰ গাঁৱৰ যিকোনো এখন গাঁও উজনি হওক নামনি হওক হিন্দু হওক মুছলমান হওক এখন গাঁৱত যদি আপুনি সোধে যে আপোনালোকৰ গাঁৱৰ ডেকা ল'ৰাবিলাকে কি কৰি চলে মেইন ইনকাম কি খেতি কৰাক বাদ দি কি দুটা ইনকাম এক নম্বৰ ইনকাম ল'ৰাটোৱে মিস্ত্ৰীৰ লগত হাজিৰা কৰে নহ'লে কেৰেলা বা বেংগলোৰত গৈ চিকিউৰিটি গাৰ্ড কৰে হয়নে নহয় ৰাইজ হয়নে নহয় ৰাইজ কওকচোন যদি অসমৰ আটাইতকৈ চু আটাইতকৈ নতুন প্ৰজন্মৰ নিবনুৱা যুৱক যুৱতীবিলাকৰ মূল ইনকাম হাজিৰা কৰা হয় চিকিউৰিটি গাৰ্ড নহ'লে বা হাজিৰা কৰা হয় চিকিউৰিটি গাৰ্ড মানেতো আপোনালোকে সকলোৱে জানে বেলেগৰ দোকান এখন আছে তাৰ আগফালে থিয় হৈ থাকি চাহাবিলাক আহিলে এনেকৈ চেলুট দিব লাগে হয়নে যদি অসমৰ আটাইতকৈ নতুন প্ৰজন্মৰ ডেকা যুৱক যুৱতীবিলাকৰ মূল কামটো হাজিৰা কৰা মিস্ত্ৰীৰ লগত যোগালি কৰা অথবা বাহিৰত গৈ যদি আপোনাৰ চিকিউৰিটি গাৰ্ড কৰা হয় সেইটো জাতিৰ সঁচাকৈ কিবা ভৱিষ্যত আছে বুলি আপোনালোকে ভাবেনে আজি সেইকাৰণে হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমখন আমি বাহিৰত বিৰাট নাম কৰিছোঁ